নমস্কাৰ, পুনৰবাৰ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ আজিৰ দিনটোলৈ। আজি সময় হৈছে এতিয়া 9টা বাজিছে আৰু আজি হৈছে, আজি মানে কি হৈছে, আজি একো নহয় বিশেষ দিন বাৰু। আজি দিনটো চাই যাব আৰু, কিনো ভিডিঅ' বনাওঁ, কিনো কৰোঁ, কিনো মেলোঁ, সেইখিনিকে আপোনালোকক মই দেখুৱাওঁ। আৰু সেয়াই মই কামবোৰ কৰি মেলি আজৰি হৈ লওঁ। চাই থাকিব আপোনালোকে ভিডিঅ'টো শেষলৈকে। প্ৰাৰ্থনাও কৰিলোঁ, প্ৰাৰ্থনা কৰি মেলি সেইবোৰ কাম আছেই কৰিবলৈ। চাই যাব ব্লগটো। দাইলকণ পাতি লওঁ। আজি দাইল একদম চিম্পুলকৈ বনাইছোঁ, একো দিয়া নাই। নিমখ হালধি দি দিলোঁ দাইলত, এতিয়া দাইলকণ বহাই লওঁ। অলপমান আনি দিছে, তাকে ঢেকীয়াকেইডালকে ভাজোঁ, মিহি মিহিকৈ কাটি লওঁ আজি। আজি ঢেকীয়া ভাজিটো অলপ বেলেগ ধৰণে বনাওঁ। এইফালে পিঁয়াজ অকণমান ভাজি আছোঁ তেলতে, ঢেকীয়া ভাজিৰ কাৰণে। ইয়াৰ তেল অকণমান ইয়াত দি দিওঁ। দাইলখিনি হৈ গ'ল বইল কৰি, কুকাৰত দি পিনি এইফালে আলু কেৰেলা এটা আছে দি দিছোঁ লগতে। ইয়াত ঢেকীয়া লৈছে ভাত। আজি একেবাৰে সুদা দেখুৱাবলৈকে বেয়া লাগিছে আপোনালোকক মই ভাতকেইটা, দালি আৰু ভাত আৰু তেনেকৈয়ে ভাতকেইটা খাই লওঁ, ভাতকেইটা খাই লওঁ। আৰু ভাতকেইটা আজি দেখিছে নহয় একেবাৰে সুদা ভাত, দেখুৱাবলৈ বেয়া লাগিছে। কিন্তু আকৌ ডেইলি ব্লগত ভাতটো যদি নেদেখুৱাওঁ আৰু আছেনো কি দেখুৱাবলৈ, যি খাইছোঁ যি বস্তু তাকে দেখুৱাওঁ আপোনালোকক। অ' দাইল ঘাটিয়ে দিছোঁ, বেছিকৈ ঘাটি দিলেও দাইলখিনি পনীয়া হৈ যায় নাই। আকৌ কিছুমানে ক'ব ইমান পনীয়া দাইল খাই নাই, কিছুমানে ক'ব ইমান পনীয়া দাইল খাই নাই আপোনালোকে সেইবুলি কয়। মই পনীয়া দাইল অঁ ঘৰৰ মানুহে খাইছোঁ সেইবুলি কৈছে, বেলেগক নাই খোৱা আমি পনীয়া দাইল। সেইটোৱেতো সদায় যে ভালকৈ খাব লাগিব বুলি কথা নাই নহয়, কেতিয়াবা সুদাকৈও খাব লাগিব, কেতিয়া পনীয়া দাইলো খাব লাগিব। সদায় যে ডাঠ ডাঠকৈ দাইল খাব পাৰিম সেইটো কথা নহয়, খাবই যে লাগিব বুলি। অঁ পনীয়া দাইল আকৌ আমি আলহীক খোৱা নাই নহয় তেনেকৈ, ভাতকেইটা খাই লওঁ দেই। সেই কমেণ্টটো হেৰি দিওঁতে তেনেকৈয়ে কৈছোঁ আৰু এতিয়া আপোনালোকক। এনেকুৱানো দাইল খাই নাই বোলে, দাইলখিনি পনীয়া দেখি পিনি কৈছে দিন কম, এনেকুৱা দাইলনো খাই নাই বোলে। আৰে কেলৈ নাখায় বাৰু, পনীয়া দাইল নাখায় নি মানুহে? সদায় যে ডাঠ দাইলেই খাম কথা নাই নি, আপোনালোকে মোৰ ভিডিঅ'ত দেখিছে সদায় মই ডাঠ দাইলেই বনাওঁ, কিন্তু কেতিয়াবাতো পনীয়া হ'ব দাইলকণ।
কেটা আছে হা বারটা নিবলে বাবা দে খাবলে এই হাটা কলে যাও আই ও হেটি কিজনী খেলিছে যা কর জু সোমাব ৰ চা ক বননীত বহি পিনি খেলিছে পলালে লাজতে পলালি এতিয়া এইফালে আহিছোঁ দেউতাহঁতৰ ঘৰলৈ কি হৈছে খবৰো ল'বলৈ আহিছোঁ আহিলোগৈ সেই দেউতাজনৰ ঘৰৰ পৰা দেউতা মানে অৱস্থা একেবাৰে বেয়া উশাহটোহে যেনে তেনে লৈছে দেখি পিনি ইমানেই বেয়া লাগিলে আৰু ভিডিঅ' কৰি দেখুৱাবই নোৱাৰিলোঁ মই দেখি মানে দেখিয়ে মোৰ কিবা লাগিছে মই আপোনালোকক দেখুৱাই পিনি মানে মই আপোনালোকক মানে দেখুৱাবই নোৱাৰোঁ তেওঁ মানে কেনেকৈ মানে কষ্ট কৰি পিনি মানে উশাহটো লৈ আছে আৰু দেখি পিনি আপোনালোকৰ মনটো বেয়া লাগিব সেইকাৰণে মই নেদেখুৱালোৱে আৰু ইয়াৰ ঘৰলৈ গুচি আহিছোঁ বতাহ ধুমুহা পূৰা হেৰিকৈ আহিছে এইফালে চাহ অকণমান বনাইছোঁ ঘৰলৈ চাহ খোৱাই নাই আজি এতিয়া ছটাই বাজিলেগৈ চাহ অকণমান এয়া বনাই লৈছোঁ খাবলৈ বতৰ একদম ক'লা মূলা কৰি আছে বৰষুণ দিয়া নিচিনাকৈ আৰু এয়া সন্ধিয়াই হ'লগৈ চাহ অকণমান খাই লওঁ আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ আপোনালোকে মোৰ ভিডিঅ' ভাল পালে চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলি মই আশা কৰিলোঁ কাইলৈ লগ পাম আপোনালোকক অন্য এটা নতুন দিনৰ সৈতে বাই বাই চাহকণ খাই লওঁ